নামটো প্রাণব জ্যোতি এগ্রিটেক। কৃষক বন্ধুসকল, বিলাহী খেতিৰ বাবে কেনে ধৰণে কি পদ্ধতিৰে কি সাৰ প্ৰয়োগ কৰিলে অধিক বিলাহী উৎপাদন কৰিব পাৰি, কি পদ্ধতিৰে কৰিলে অধিক সময়লৈকে ৰাখিব পাৰি আৰু অধিক উৎপাদন কৰিব পাৰি, অসমত কোনবিধ বিলাহী কৃষিৰ বাবে উপযোগী আমি আপোনালোকক জনাম, আৰু বিলাহী খেতিৰ বাবে কেনেকুৱা মাটিৰ প্ৰয়োজন, কেনেদৰে সাৰ আৰু ঔষধ ব্যৱহাৰ কৰিব লাগে, কি কি ঔষধ কোন সময়ত ব্যৱহাৰ কৰিব আৰু অধিক ফুল আৰু ফলৰ বাবে কি ঔষধ ব্যৱহাৰ কৰিব, কি পদ্ধতিৰে কৰিলে অধিক উৎপাদন কৰিব জনাই যাম। কৃষক বন্ধুসকল, আমাৰ ভিডিঅ'সমূহ শেষলৈ চাব আৰু আমাৰ প্ৰণৱজ্যোতি এগ্ৰিটেক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপি দিব যাতে আমাৰ কৃষি সম্পৰ্কীয় ভিডিঅ'সমূহ আপোনাৰ ওচৰত আগতীয়াকৈ পায়। কৃষক বন্ধুসকল, বিলাহী কৃষিৰ ক্ষেত্ৰত যদি আমি চাওঁ তেন্তে অসমত প্ৰচুৰ পৰিমাণে বিলাহী কৃষি কৰি কৃষকে অৰ্থ উপাৰ্জন কৰে আৰু বিলাহী বহুতো প্ৰজাতিৰ আছে, তাৰে বিভিন্নজনে বিভিন্ন ধৰণৰ প্ৰজাতিৰ কৃষি কৰে, তাৰে ভিতৰত অনুপ নামৰ প্ৰজাতিটো অধিক পৰিমাণে কৃষি কৰে আৰু এইবিধ বিলাহী অধিক ফল পাব পাৰি, এইবিধ বিলাহী অধিক সময়লৈ গছ জীয়াই থাকে আৰু কৃষকক অধিক সময়লৈ ফল দি থাকে। কৃষক বন্ধুসকল, বিলাহী কৃষিৰ বাবে লক্ষ্য কৰিবলগীয়া বিষয়সমূহ হ'ল, যেতিয়া আপোনালোকে বীজসমূহ বজাৰৰ পৰা কিনিব, লগত বীজ শোধন দ্ৰব্য আপোনালোকে কিনিব আৰু বীজসমূহ ভালকৈ শোধন কৰি ল'ব, এনে কৰিলে আপোনালোকৰ পুলিসমূহ ভালদৰে গজে আৰু যি পুলি হয় তাত কোনো ধৰণৰ বেমাৰৰ বীজাণু নাথাকে। এইবিধ বিলাহী কৃষি কৰিবলৈ অসমত অলপ ওখ ঠাই প্ৰয়োজন আৰু এইবিধ বিলাহী ৰোপণ কৰাৰ আগত মাটিডোখৰ দীঘলীয়াকৈ ভেটি প্ৰস্তুত কৰি ৰোপণ কৰিব লাগে, এনে কৰিলে অধিক সময়লৈ ফল পাব পাৰি আৰু এইবিধ বিলাহী পুলি 3 ফুটৰ দূৰত্ব ৰোপণ কৰিলে অধিক ভাল হয় আৰু উৎপাদন অধিক পৰিমাণে হয়। কৃষক বন্ধুসকল, এইবিধ পুলি ৰোপণ কৰাৰ সময়ত কোনো ধৰণৰ ৰাসায়নিক সাৰ যেনে DAP, ইউৰিয়া আদি ব্যৱহাৰ নকৰিব, তেনে কৰিলে পুলিৰ ক্ষেত্ৰত অপকাৰ হয়। আপোনালোকে জৈৱিক সাৰ, শুকান গোবৰ নাইবা পোষ্ট সাৰ প্ৰয়োগ কৰিব পাৰে, এনে কৰিলে আপোনালোকৰ পুলিসমূহ ভাল হয় আৰু পুলি বঢ়াৰ ক্ষেত্ৰত কোনো বাধা নহয় আৰু ভৱিষ্যতে গছত কোনো ধৰণৰ বেমাৰ নহয়। কৃষক বন্ধুসকল, এইবিধ বিলাহী পুলি কেনেকৈ ৰোপণ কৰিব, অলপ ওখকৈ ভেটি তৈয়াৰ কৰি ৰোপণ কৰিব লাগে। এইবিধ বিলাহী পুলি ৰোপণ কৰাৰ 20-30 দিনৰ পিছত অলপ কম পৰিমাণে ৰাসায়নিক সাৰ প্ৰয়োগ কৰিব লাগে। কেনেকৈ কৰিব, যেনে কম পৰিমাণে DAP, ইউৰিয়া, NPK, পটাছ এইসমূহ মিলাই কমকৈ দিব লাগে আৰু দিয়াৰ সময়ত পুলিৰ গুলিৰ পৰা 8 ইঞ্চ দূৰত দিব লাগে আৰু সাৰ প্ৰয়োগ কৰাৰ লগে লগে পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে। কিন্তু কৃষক বন্ধুসকল, আপোনালোকে অধিক পৰিমাণে জৈৱিক সাৰ ব্যৱহাৰ কৰিব লাগে, যেনে এনজাইম, NPK আৰু মাইক্ৰোনিউট্ৰিয়েন্টছ দিলে এইবিধ বিলাহী ভাল হয়, ফুল সোনকালে আহে, ফলসমূহ ডাঙৰ হয় আৰু অধিক ফল পাব পাৰি। কৃষক বন্ধুসকল, এইবিধ বিলাহীৰ বাবে যদি আপোনালোকে জৈৱিক সাৰ প্ৰয়োগ কৰে তেন্তে কি লাভৱান হ'ব, যেনে জৈৱিক সাৰ প্ৰয়োগ কৰিলে অধিক সময়লৈ ফল পাব পাৰি আৰু যিসমূহ ফুল ফুলিব তাৰে বেছি পৰিমাণে ফল পাব পাৰি, ফলসমূহ ডাঙৰ হয় আৰু সেই বিলাহী বজাৰ মূল্য বেছি পাব, অধিক সময়লৈ গছ জীয়াই থাকে। কৃষক বন্ধুসকল, মাইক্ৰোনিউট্ৰিয়েন্টছৰ অভাৱত হ'বলগীয়া বেমাৰ যেনে গছসমূহ মৰহি যোৱা, পাতসমূহ কেঁকুৰা হোৱা, পাতসমূহ হালধীয়া হৈ সৰি যোৱা, বিলাহীসমূহ
সৰু কেতেৰা হোৱা গছসমূহ ডাঙৰ শকত নোহোৱা এই সকলোৰ পৰা হাত সাৰিব পাৰি। কৃষক বন্ধুসকল, আপোনালোকে বিলাহী খেতিৰ বাবে ঔষধ সাৰ কেনেকৈ ব্যৱহাৰ কৰিব? বন্ধুসকল, বিলাহী কৃষি পুলি ৰোৱাৰ 25-30 দিনৰ পিছত সাৰ প্ৰয়োগ কৰিব। এই পদ্ধতিত যদি সাৰ প্ৰয়োগ কৰে তেন্তে পুলি সোনকালে বৃদ্ধি হয় আৰু পুলি পূৰঠ হয়। আৰু সাৰ প্ৰয়োগ কৰাৰ লগে লগে পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে। পানী যোগান ধৰিলে গছজোপা সোনকালে পুষ্টি আহৰণ কৰিব পাৰে। কৃষক বন্ধুসকল, বিলাহী কৃষিত যেতিয়া ঔষধ স্প্ৰে কৰিব তেন্তে দুপৰবেলা 3-4 বজাৰ ভিতৰত কৰিব। এনে কৰিলে গছ ফুল ফল কোনো ধৰণৰ অপকাৰ নহয়। ঔষধৰ কাৰ্যকাৰিতা গোটেই ৰাতিটোৰ ভিতৰত গছত ভালকৈ হয়। বন্ধুসকল, যদি পোকে বেছিকৈ আক্ৰমণ কৰিছে তেন্তে যিসমূহ বিলাহী পুৰত হৈছে বা পকিছে সেই বিলাহীসমূহ ছিঙি লোৱাৰ পিছত ঔষধ স্প্ৰে কৰিব। এনে কৰিলে পৰৱৰ্তী আহিব লগা ফুল ফলৰ ক্ষেত্ৰত ভাল হয় আৰু অধিক ফল পাব পাৰি। কৃষক বন্ধুসকল, এইবিধ বিলাহীৰ বাবে যদি আপোনালোকে জৈৱিক সাৰ প্ৰয়োগ কৰে তেন্তে কি লাভৱান হ'ব? যেনে জৈৱিক সাৰ প্ৰয়োগ কৰিলে অধিক সময়লৈ ফল পাব পাৰি আৰু যিসমূহ ফুল ফুলিব তাৰে বেছি পৰিমাণে ফল পাব পাৰি। ফলসমূহ ডাঙৰ হয় আৰু সেই বিলাহী বজাৰ মূল্য বেছি পাব। অধিক সময়লৈ গছ জীয়াই থাকে। কৃষক বন্ধুসকল, মাইক্ৰোনিউট্ৰিয়েন্টৰ অভাৱত হ'বলগীয়া বেমাৰ যেনে গছসমূহ মৰহি যোৱা, পাতসমূহ কেঁকুৰা হোৱা, পাতসমূহ হালধীয়া হৈ সৰি যোৱা, বিলাহীসমূহ সৰু কেতেৰা হোৱা, গছসমূহ ডাঙৰ শকত নোহোৱা এই সকলোৰ পৰা হাত সাৰিব পাৰি। কৃষক বন্ধুসকল, বিলাহী কৃষি যদি জৈৱিক পদ্ধতিৰে কৰা হয় তেন্তে বিলাহীত আমি যিসমূহ দেখিবলৈ পাওঁ যেনে গছ মৰহি যোৱা, বিলাহী সৰু কেতেৰা হোৱা, গছ হালধীয়া হৈ গছ মৰহি যোৱা, তেনেকুৱা বহুতো বেমাৰৰ পৰা হাত সাৰিব পাৰি জৈৱিক পদ্ধতিৰে। যদি আমি কৃষি কৰোঁ তেন্তে কৃষকক কম পৰিমাণৰ মানুহৰ প্ৰয়োজন হয় আৰু কৃষকৰ খৰচ অধিক নহয়। কৃষক বন্ধুসকল, বিলাহী কৃষিত যেতিয়া আপোনালোকে ঔষধ ব্যৱহাৰ কৰিব তেতিয়া পেষ্টিচাইড আৰু ফাংগিচাইড কম্বিনেশ্যন ঔষধ ব্যৱহাৰ কৰিব। এনে কৰিলে আপোনালোকৰ বিলাহী গছ ধুনীয়া হয়, পোকসমূহ ডাঙৰ আৰু শকত হয় বাবে ফল ফুল বেছিকৈ লাগে। কৃষক বন্ধুসকল, আমাৰ প্ৰণৱজ্যোতি এগ্ৰিটেক ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব যাতে আমাৰ কৃষি সম্পৰ্কীয় ভিডিঅ'সমূহ আপোনালোকৰ ওচৰত গৈ পায় আৰু আপোনালোকৰ সহায় হয়। আৰু যদি বিলাহী কৃষি সম্পৰ্কীয় জানিবলৈ আছে তেন্তে 9101283904 নম্বৰত যোগাযোগ কৰিব পাৰিব। কৃষক বন্ধুসকল, প্ৰণৱজ্যোতি এগ্ৰিটেকে কৃষি কৰিবলৈ কৃষক ৰাইজৰ বাবে কম সময়ৰ ভিতৰতে কম পৰিমাণৰ খৰচত ঔষধো সকলো ধৰণৰ গছৰ পুলি জৈৱিক সাৰ ঘৰতে যোগান ধৰে। ফোন কৰি যোগাযোগ কৰক 9101283904ত, অৰ্ডাৰ কৰক আৰু সকলো ঘৰতে পাওক।